আজিৰ ভিডিঅ'টো ভাৰতৰ ৰাজ্যসমূহ আৰু তাৰ ৰাজধানীসমূহৰ ওপৰত হয়, গতিকে তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা। ভাৰতত 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে আৰু ভাৰতৰ ৰাজধানী হৈছে দিল্লী। আৰু প্ৰতিখন 28খন যি ৰাজ্য আছে তাৰ প্ৰতিখন ৰাজ্যৰে প্ৰশাসনিক নিজা প্ৰশাসনিক ব্যৱস্থা আছে আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ কেন্দ্ৰীয় চৰকাৰে শাসন কৰে। অন্ধ্ৰপ্ৰদেশ আৰু ইয়াৰ ৰাজধানী হৈছে অমৰাৱতী। অৰুণাচল প্ৰদেশ আৰু ইয়াৰ ৰাজধানী হৈছে ইটানগৰ। অসম আৰু ইয়াৰ ৰাজধানী হৈছে দিছপুৰ। বিহাৰৰ ৰাজধানী হৈছে পাটনা। ছত্তীশগড়ৰ ৰাজধানী হৈছে ৰায়পুৰ। গোৱাৰ ৰাজধানী হৈছে পানাজী। গুজৰাটৰ ৰাজধানী হৈছে গান্ধীনগৰ। হাৰিয়ানাৰ ৰাজধানী হৈছে চণ্ডীগড়। হিমাচল প্ৰদেশৰ ৰাজধানী হৈছে ছিমলা। ঝাৰখণ্ডৰ ৰাজধানী হৈছে ৰাঞ্চি। কৰ্ণাটকৰ ৰাজধানী হৈছে বাংগালোৰ। কেৰেলাৰ ৰাজধানী হৈছে তিৰুৱনন্তপুৰম। মধ্যপ্ৰদেশৰ ৰাজধানী হৈছে ভূপাল। মহাৰাষ্ট্ৰৰ ৰাজধানী হৈছে মুম্বাই। মণিপুৰৰ ৰাজধানী হৈছে ইম্ফল। মেঘালয়ৰ ৰাজধানী হৈছে শ্বিলং। মিজোৰামৰ ৰাজধানী হৈছে আইজল। নাগালেণ্ডৰ ৰাজধানী হৈছে কোহিমা। উৰিষ্যাৰ ৰাজধানী হৈছে ভুৱনেশ্বৰ। পঞ্জাৱৰ ৰাজধানী হৈছে চণ্ডীগড়। ৰাজস্থানৰ ৰাজধানী হৈছে জয়পুৰ। ছিকিমৰ ৰাজধানী হৈছে গেংটক। তামিলনাডুৰ ৰাজধানী হৈছে চেন্নাই। তেলেংগানাৰ ৰাজধানী হৈছে হায়দৰাবাদ। ত্ৰিপুৰাৰ ৰাজধানী হৈছে আগৰতলা। উত্তৰ প্ৰদেশৰ ৰাজধানী হৈছে লক্ষ্ণৌ। উত্তৰাখণ্ডৰ ৰাজধানী হৈছে দেৰাডুন। পশ্চিমবংগৰ ৰাজধানী হৈছে কলকাতা। আৰু আমাৰ ভাৰতৰ 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। প্ৰথম হৈছে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ আৰু ইয়াৰ ৰাজধানী হৈছে পৰ্ট ব্লেয়াৰ। আৰু ৰিচেণ্টলি পৰ্ট ব্লেয়াৰৰ নামটো চেঞ্জ কৰি শ্ৰী বিজয়াপুৰম, মানে নতুন নাম কৰিছে, পৰ্ট ব্লেয়াৰৰ নামটো শ্ৰী বিজয়াপুৰম কৰিছে। আৰু এই মানে কুৱেশ্যনটো কাৰেণ্ট এফেয়াৰ্ছতো আহিব পাৰে যে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ যিটো কেপিটেল কি হয়, চ' এইটো আহি যাব পাৰে কাৰণ এইটো ৰিচেণ্টলি চেঞ্জ কৰিছে। নেক্সট জম্মু আৰু কাশ্মীৰ আৰু ইয়াৰ ৰাজধানী হৈছে শ্ৰীনগৰ। নেক্সট দাদৰা আৰু নগৰ হাভেলি আৰু দমন আৰু দিউ আৰু ইয়াৰ ৰাজধানী হৈছে দমন। নেক্সট লক্ষদ্বীপ আৰু ইয়াৰ ৰাজধানী হৈছে কাভাৰাট্টি। লাডাখ আৰু ইয়াৰ ৰাজধানী হৈছে লেহ। দিল্লী আৰু দিল্লীৰ ৰাজধানী হৈছে নতুন দিল্লী আৰু দিল্লী হৈছে আমাৰ ভাৰতৰ ৰাজধানী। চণ্ডীগড় আৰু চণ্ডীগড়ৰ ৰাজধানী হৈছে চণ্ডীগড়। পুডুচেৰী আৰু ইয়াৰ ৰাজধানী হৈছে পণ্ডিচেৰী। শেষত তোমালোকে ভিডিঅ'টো কোনখন ঠাইৰ পৰা চাই আছা মোক কমেণ্ট কৰি জনাবা, যাতে মই তোমালোকক থেংক ইউ ক'ব পাৰোঁ। চ' আজিলৈ বাই, জয় অসম।